আমাৰ শ্ৰদ্ধাৰ শীত শইকীয়াদেৱে সংগীত বিদ্যালয়খন বহুত কষ্ট কৰি চলাই নিয়াত বহুত কষ্ট কৰি চলাই আছে। আমি এই সংগীত বিদ্যালয়ত 6-7 জন শিক্ষক আছোঁ। এই শীত শইকীয়াদেৱে নিজৰ দৰমহাৰ পইচা ৰিটায়াৰ্ড, তেওঁ পেঞ্চনৰ পইচাৰে আমাৰ যি মাননি হয় সেই মাননি আমাক সুন্দৰভাৱে দি আছে। ছাত্ৰ ছাত্ৰীৰ 30-40 জনৰ ওপৰত ছাত্ৰ ছাত্ৰী আছে। আৰু ইয়াৰ পৰা এইবাৰ আমাৰ CCRT দিবৰ কাৰণে আমি 4-5 জন শিক্ষাৰ্থী আমি মাতৃ বিবাহৰ পাছত আমি আমাৰ তেখেতৰ স্মৃতিত এই অঞ্চলৰ শিশুসকলক আমি এটা আগুৱাই নিয়াৰ ইচ্ছা কৰিছিলোঁ। আৰু সেয়েহে আমি 2016 চনৰ পৰা আজিলৈকে আমাৰ নিজৰ একক হিচাপে আমি প্ৰচেষ্টা হিচাপে আমি এই স্কুলখন গঢ়ি উঠিছোঁ উঠাইছোঁ। আৰু ইয়াৰ পাছত আমি ল'ৰা ছোৱালীৰ পৰীক্ষাও দিয়াৰ ব্যৱস্থাটো কৰিছোঁ, চৰকাৰৰ স্বীকৃতি আনিছোঁ। আমি এই অঞ্চলত মোৰ এটাই উদ্দেশ্য এই অঞ্চলৰ ল'ৰা ছোৱালীবিলাক আগবাঢ়ি যাওক আৰু ল'ৰা ছোৱালীবোৰ যাতে আগলৈ মানে নিজে থিয় দিব পৰা ব্যৱস্থা কৰিব পাৰি, এই মই কামনা কৰি 2016 চনতে মই প্ৰতিষ্ঠা কৰি এতিয়ালৈকে মই মানে শিক্ষক 6 জনো ইয়াত থাকে। আৰু মই দেওবাৰে ভাৰতৰ পৰা আধুনিক মানে গীত দি আধুনিক গীত দিওঁ মানে ৰাষ্ট্ৰীয় সংগীত। আৰু লগতে 8টা বজাত আমি দেওবাৰদিনাখন বৰগীত শিকাওঁ। মোৰ মাষ্টৰ আছিলে আমাৰ ধীৰাজ বৰা বুলি কয়। তাৰপিছতে আমি মানে আকৌ বুধবাৰে তবলা শিকাওঁ, শিক্ষক আছে ধনিয়াম কাকতি। আৰু বৃহস্পতিবাৰে মোৰ ইয়াত আধুনিক নৃত্য শিকাওঁ, পাপৰি বৰা বুলি এগৰাকী শিক্ষয়িত্ৰী। শুকুৰবাৰে কেশৱ শইকীয়া বুলি এজন সত্ৰীয়া নৃত্য শিকোৱা, আৰু এজন আছে আমাৰ সত্ৰীয়া নৃত্য শিকোৱা মূল আমাৰ চন্দ বৰা আছে। আৰু এইবিলাকৰ মাননি মই নিজে দিওঁ। এতিয়া মই খালি মোৰ নিজৰ